হাই ফ্ৰেণ্ডছ কি খবৰ আশা কৰোঁ সকলোৱে ভালে আছে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম অসমৰ সুদক্ষ তথা জনপ্ৰিয় অভিনেতা যতীন বৰাৰ বিষয়ে যতীন বৰাৰ জন্ম কিমান চনত হৈছিল ঘৰ ক'ত শিক্ষাগতৰ অৰ্হতা কিমান তথা সম্পূর্ণ বায়োগ্রাফী এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম গতিকে বলক দেৰি নকৰি আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ যতীন বৰাৰ জন্ম হৈছিল ঊনৈছশ সত্তৰ চনৰ এপ্ৰিল মাহৰ পঁচিছ তাৰিখে যতীন বৰাৰ প্ৰকৃত ঘৰ হৈছে নগাঁও জিলাত আৰু দুহেজাৰ বিছ বৰ্ষ অৰ্থাৎ আজিৰ দিনটোৰ অনুসৰি যতীন বৰাৰ বৰ্তমানৰ বয়স হৈছে পঞ্চাছ বছৰ এইবাৰ ক'বলৈ ওলাইছোঁ যতীন বৰাৰ শিক্ষাগত অৰ্হতাৰ বিষয়ে যতীন বৰাই নগাঁৱৰ মৰিকলং প্ৰাথমিক বিদ্যালয়ৰ পৰা শিক্ষা জীৱনৰ আৰম্ভ কৰিছিল মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হৈছিল ডাউচন হায়াৰ ছেকেণ্ডেৰী স্কুলৰ পৰা এইচ এছ পঢ়িছিল নগাঁও জি এন ডি জি কমাৰ্চ কলেজত আৰু গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে নগাঁও কলেজৰ পৰা এইবাৰ ক'বলৈ ওলাইছোঁ যতীন বৰাৰ পৰিয়ালৰ বিষয়ে যতীন বৰাৰ পিতৃৰ নাম হৈছে স্বৰ্গীয় গকুল চন্দ্ৰ বৰা মাতৃৰ নাম হৈছে স্বৰ্গীয় প্ৰেমলতা বৰা পত্নীগৰাকীৰ নাম হৈছে নৱনীতা শৰ্মা কন্যাগৰাকীৰ নাম হৈছে আস্থা বৰা আৰু পুত্ৰগৰাকীৰ নাম হৈছে দিশান বৰা বৰ্তমান যতীন বৰা পৰিয়ালৰ মুঠ সদস্যৰ সংখ্যা হ'ল চাৰিজন যতীন বৰাৰ হাইট ৱেইটৰ কথা যদি কওঁ যতীন বৰাৰ হাইট হৈছে ফাইভ পইণ্ট নাইন ইঞ্চ এপ্ৰক্স আৰু ৱেইট হৈছে এইট্টি চেভেন কে জি এ প্ৰক্স যতীন বৰাই অভিনয় কৰা প্ৰথম অসমীয়া বোলছবিখনৰ নাম হৈছে উত্তৰকাল ঊনৈছশ ঊনানব্বৈ চনত মুক্তি লাভ কৰিছিল এই বোলছবিখন আৰু শেহতীয়াকৈ অভিনয় কৰা চিনেমাখনৰ নাম হৈছে চিয়াহী ৰং যতীন বৰাৰ প্ৰফেশ্যন বুলি ক'বলৈ গ'লে এগৰাকী অভিনেতা হোৱাৰ উপৰিও তেখেত এগৰাকী ৰাজনীতিবিদ আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন সহজতে পাই যাব বাবে ধন্যবাদ